ইন্ডিয়া স্টুডিও লৈ আহিছো এই মুহূৰ্তৰ এক চাঞ্চল্যকৰ খবৰ। এছআই জুনমণি ৰাভাৰ গাড়ীত যি খুন্দা মাৰিছিল সেই ট্ৰাক ড্ৰাইভাৰ গৰাকীয়ে জামিন লাভ কৰিছে। কেনেকৈ জামিন পালে? সুমিত কুমাৰ উৰফে অনুজে, অনুজ এতিয়া গৈ উত্তৰ প্ৰদেশ পালেগৈ, ইউপি কেনেকৈ পালেগৈ সুমিত কুমাৰ, সেই লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। লগতে জুনমণি ৰাভাৰ এই সমগ্ৰ ঘটনাৰ সৈতে নাম সাঙৰ খোৱা এগৰাকী আৰক্ষীৰো সোধা পোছা কিয় কৰা হোৱা নাই। কেছ ডায়েৰী ইমান দুৰ্বল আছিল যে সুমিত কুমাৰে জামিন লাভ কৰিলে সকলো বিষয় এতিয়া ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। সন্দেহৰ আঙুলি এতিয়া আৰক্ষীলৈ। সুমিত কুমাৰক বাৰু জামিন দি আৰক্ষীয়ে নিজৰ গাত লাগি থকা চেকা আঁতৰাবলৈ চেষ্টা কৰিলে নেকি? আৰক্ষীৰ ভিতৰৰ ওচৰত লুকাই থকা সেই কলা অধ্যায় মচিবৰ বাবে, সেই কলা অধ্যায় লুকুৱাবৰ বাবে সুমিত কুমাৰক জামিন দিয়া হ'ল নেকি, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। সুমিত কুমাৰক জামিন কেনেকৈ দিলে এই সমগ্ৰ বিষয়টো যিহেতু বৰ্তমানলৈকে প্ৰুফ হোৱা নাই যে জুনমণি ৰাভাৰ এক্সিডেণ্টত মৃত্যু হৈছিল নে জুনমণি ৰাভাক হত্যা কৰা হৈছিল নে অন্য কিবা ঘটনা হৈছিল, এই সমগ্ৰ বিষয়টো এতিয়ালৈকে যিহেতু সম্পূৰ্ণৰূপে পোহৰলৈ অহা নাই বা এতিয়ালৈকে কোনো ধৰণৰ প্ৰুফ হোৱা নাই, প্ৰমাণ হোৱা নাই, গতিকে সুমিত কুমাৰে কেনেকৈ জামিন পালে এইটো ডাঙৰ প্ৰশ্ন। কাৰণ সুমিত কুমাৰে নিজে আত্মসমৰ্পণ কৰিছিল। সেইগৰাকী ট্ৰাক চালক সুমিত কুমাৰক জামিন আৰক্ষীয়ে কেনেকৈ দিলে, কেছ ডায়েৰী দুৰ্বল ৰূপত কিয় দিয়া হ'ল, তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। আৰক্ষীয়ে তদন্ত কিয় ক্ষীপ্ৰগতিত নকৰিলে বা চি আই ডিৰ তদন্ত ইমান দুৰ্বল কেনেকৈ হ'ল, সেয়া আটাইতকৈ ডাঙৰ প্ৰশ্ন উল্লেখ কৰিব লাগিব। বেদান্ত ৰাজখোৱা, ৰুণা নেওগ, লীনা দলে, আভাজ্যোতি ৰাভা ইত্যাদিবোৰৰ সোধা পোছা এই পৰ্যন্ত কিয় হোৱা নাই, সকলোৱে সেই প্ৰশ্নই কৰিছে। তেওঁলোক অপৰাধী হয় নে নহয় সেয়া পাছৰ কথা, কিন্তু যিহেতু নাম সাঙুৰ খাইছে জুনমণি ৰাভাৰ মৃত্যুৰ সৈতে এই সমগ্ৰ ঘটনাত, গতিকে অন্তত সোধা পোছা কৰিব লাগিছিল। আৰক্ষীয়ে এই ঘটনা সংক্ৰান্তত আৰক্ষীৰ প্ৰথম কৰণীয় আছিল যিকেইগৰাকী লোকৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে, অভিযুক্ত লোকক সোধা পোছা কৰাটো আৰক্ষীৰ কৰ্তব্য, সেয়া আইনী প্ৰক্ৰিয়াৰ পাছত দেখা যাব তেওঁলোক অপৰাধী হয় নে নহয়। কিন্তু কেছ ডায়েৰী ইমান দুৰ্বলকৈ কিয় বনালে, সুমিত কুমাৰক কিয় এৰি দিয়া হ'ল, সুমিত কুমাৰৰ পৰা আৰক্ষীৰ কিবা কলা অধ্যায় ওলাই পৰাৰ চান্স আছিল নেকি, সেইবাবে এৰি দিয়া হ'ল নেকি সুমিত কুমাৰক, সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। সাধাৰণ পথ দুৰ্ঘটনা বুলি এতিয়া এষ্টাব্লিছ কৰিব বিচৰা হৈছে নেকি ঘটনাটো, সংলগ্ন কৰা নহ'ল কিয় এটাও জামিনবিহীন ধাৰা, নন বেইলেবল কেছ এটাও ৰুজু কৰা নহ'ল কিয় সুমিত কুমাৰৰ বিৰুদ্ধে, আইনী সুৰুঙাৰে জুনমণিৰ বাহন খুন্দিওৱা ট্ৰাক চালক সুমিত কুমাৰ কেনেকৈ ওলাই গ'ল, সেয়া এই মুহূৰ্তত আটাইতকৈ ডাঙৰ প্ৰশ্ন। সুমিত কুমাৰক জামিন দি আৰক্ষীয়ে নিজকে বচাবলৈ চেষ্টা কৰিছে নেকি? এজাহাৰত নাম থকাৰ পাছতো লীনা দলেক এই পৰ্যন্ত কোনো সোধা পোছা কিয় কৰা হোৱা নাই, সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। প্ৰতিগৰাকী অসমীয়াই এই প্ৰশ্ন কৰিছে, সোধা পোছা কৰা নাই এছ আই আভাজ্যোতি ৰাভাক, যিগৰাকী আভাজ্যোতি ৰাভাই জুনমণিৰ বাহনখন সেইদিনা চলাই আছিল। উল্লেখ কৰিব লাগিব সেই বিশেষ অডিঅ' ক্লিপটোৰ কথা, যিটো অডিঅ' ক্লিপত ইতিমধ্যে ভাইৰেল হৈছিল যে জুনমণি ৰাভাৰ বাহনখন 15 তাৰিখে বিয়লিৰ পৰা নিশালৈকে চলাইছিল আভাজ্যোতি ৰাভাই, 3 পাক ঘূৰাইছিল নগাঁও, তাৰ পাছতে ৰদেৰে কোবাই কোবাই হত্যা কৰা হৈছে ইত্যাদি এটা বিস্ফোৰক ভাষ্য ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত। গতিকে এইবোৰ এলিগেশ্যন সঁচা হয়নে মিছা হয় সেয়া পাছত দেখা যাব, কিন্তু তেওঁলোক অপৰাধী হয় নে নহয় সেয়া পাছৰ কথা। অন্তত এলিগেশ্যন আছে, গতিকে তেওঁলোকক সোধা পোছা কৰাটো আৰক্ষীৰ প্ৰথম কৰ্তব্য হ'ব লাগিছিল, বা চি আই ডিয়ে তদন্ত প্ৰক্ৰিয়া ইমান লেহেমীয়া কিয় কৰিছে সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। ডিজিপি জি পি সিঙে উল্লেখ কৰিছিল যে চি বি আইক তদন্ত অৰ্পণ কৰা হৈছে, কিন্তু চি বি আইক তদন্ত অৰ্পণ কৰিছে বুলি মন্তব্য কৰিলেই চি বি আই তদন্ত কৰি লৈ জানো, বৰ্তমানলৈকে চি বি আই তদন্ত প্ৰক্ৰিয়া নিজৰ হাতলৈ লৈছেনে, চি বি আই তদন্ত কৰিছেনে, সেই তথ্য কিয় দিব পৰা নাই আৰক্ষীয়ে, চি বি আই তদন্ত কৰাই নাই নেকি, সেইটোও এটা প্ৰশ্ন। গতিকে কেছ ডায়েৰী দুৰ্বল কৰি কেনেকৈ সুমিত কুমাৰক জামিন দিয়া হ'ল, সুমিত কুমাৰৰ ভাষ্যৰ পৰা আৰক্ষীৰ ভিতৰ চৰাৰ কিবা কলা অধ্যায় কুকান্ত পোহৰলৈ আহিলে হয় নেকি, সেইবাবে সুমিত কুমাৰক এৰি দিয়া হ'ল নেকি, সেইটো এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। যিগৰাকী সুমিত কুমাৰে আত্মসমৰ্পণ কৰিছিল, নিজেই ভুল স্বীকাৰ কৰিছিল, তেওঁ উল্লেখ কৰিছিল যে মই খুন্দি আহিছিলোঁ জুনমণিৰ বাহনত, গতিকে জুনমণিৰ বাহনত খুন্দিয়াবলৈ তেওঁক নিৰ্দেশ দিয়া হৈছিল নে এয়া দুৰ্ঘটনা আছিল। প্ৰণৱ দাসে কোৱা মতে যদিহে জুনমণিৰ বাহনখন ৰখাই থোৱা অৱস্থাত আছিল আৰু ট্ৰাকখনে আহি খুন্দি আহিছিল, ইয়াৰ অৰ্থ এইটোৱেই যে এয়া এক্সিডেণ্ট হ'বই নোৱাৰে, এয়া সম্পূৰ্ণৰূপে এক ভয়ংকৰ কাণ্ড। গতিকে এই বিষয়টোত সুমিত কুমাৰৰ এই বিষয়টো যথেষ্ট স্পৰ্শকাতৰ, সুমিত কুমাৰক কিয় এৰি দিয়া হ'ল সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। ইমান দুৰ্বল কেছ জাৰি আৰক্ষীয়ে কিয় দিলে, কোনো ধৰণৰ নন বেইলেবল কেছ কিয় ৰুজু কৰা নহ'ল এইগৰাকী সুমিত কুমাৰ ৰূপে অনুজৰ বিৰুদ্ধে, সুমিত কুমাৰে অসম কেনেকৈ এৰিলে, সুমিত কুমাৰ গৈ নিজৰ ঘৰ কেনেকৈ পালেগৈ, উত্তৰ প্ৰদেশ কেনেকৈ পালেগৈ সুমিত কুমাৰ, সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। আৰু যিকেইগৰাকী লোকৰ বিৰুদ্ধে বৰ্তমানলৈকে নাম সাঙুৰ খাইছে, এলিগেশ্যন আছে, তেওঁলোকক সোধা পোছা আৰক্ষীয়ে নকৰাটো আটাইতকৈ ডাঙৰ প্ৰশ্ন, ৰহস্যৰ আৱৰ্তন সমগ্ৰ বিষয়। আৰু সমগ্ৰ ঘটনাটোত কিন্তু সন্দেহৰ আঙুলি কেৱল আৰক্ষীলৈ উঠিছে, প্ৰতিগৰাকী অসমীয়াই সেই কথাই কৈছে।